নমস্কাৰ, যিসকল ছাত্ৰ ছাত্ৰীয়ে 2021 বৰ্ষত ক্লাছ 12ৰ ফাইনেল এক্সাম দিব তেওঁলোকৰ বাবে আজিৰ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম যে তোমালোকৰ যিটো ইংলিছৰ প্ৰথম পেপাৰ আছে ফ্লেমিংগো, এইটো পেপাৰৰ পৰা তোমালোকক মই যিটো তোমালোকৰ 5 নম্বৰ ইউনিট আছে ইণ্ডিগো লয়েছ ফিছাৰ, এইটো ইউনিটৰ পৰা তোমালোকক কেইটামান মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন দেখাই দিম, যি কুৱেশ্যনকেইটা তোমাৰ 2021 বৰ্ষত ফাইনেল এক্সামত হোৱাৰ সম্ভাৱনা আছে। সো তোমালোকক মই এইটো ইউনিটৰ পৰা আগতে 1 মাৰ্কৰ কুৱেশ্যন আনচাৰ দেখাম, তাৰপিছত তোমালোকৰ 2-3 মাৰ্কৰ কুৱেশ্যন দেখাই দিম। সো তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণভাৱে চাই যাবা, আৰু যদি এইটো চেনেল তোমালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। সো ইয়াত আছে তোমাৰ ইণ্ডিগো মাৰ্ক 1 শ্বৰ্ট কুৱেশ্যন, ইয়াত মোৰ নোটছ কৰা আছে, ইয়াৰ পৰা মই দিম তোমালোকক শ্বৰ্ট কুৱেশ্যন আনচাৰ, তাৰপিছত তোমালোকক 2-3 মাৰ্কৰ কুৱেশ্যন দেখাই দিম। সো ইয়াত তোমাৰ প্ৰথম কুৱেশ্যনটো হৈছে হোম ডিড গান্ধী এণ্ড শুক্লা প্ৰপ'জ টু মিট এট পাটনা, এনচাৰটো হ'ব তোমাৰ গান্ধী হেড শুক্লা প্ৰপ'জ টু মিট ৰাজেন্দ্ৰ প্ৰসাদ এণ্ড পাড্ডা এট পাটনা, এইটো হ'ব। তাৰপিছত তোমালোকে শিকিবা ইয়াত চোৱা 2013 চনত আহিছিলে 3 নম্বৰ কুৱেশ্যনটো, হু ৱাজ ৰাজকুমাৰ শুক্লা, এনচাৰটো তোমালোকে শিকিবা, এনচাৰটো হ'ব তোমাৰ ৰাজকুমাৰ শুক্লা ৱাজ এ প'ৰ প্ৰেচিডেণ্ট অফ চম্পাৰণ। তাৰপিছত তোমাৰ 4 নম্বৰ যিটো কুৱেশ্যন আছে, হুৱেৰ ইজ চম্পাৰণ, এনচাৰটো হ'ব তোমাৰ চম্পাৰণ ইজ ওৱান দ্য হোটেলছ অফ দ্য টৰিং হিমালয়াছ নিয়াৰ দ্য কিংডম অফ নেপাল। তাৰপিছত তোমালোকে শিকিবা ইয়াত চোৱা 11 নম্বৰ যিটো কুৱেশ্যন আছে হুইচ কাণ্ট্ৰি হেড ডেভেলপ চে নেটিক ইন ইণ্ডিয়া, এনচাৰটো হ'ব তোমাৰ জাৰ্মানী হেড ডেভেলপ চে নেটিক ইণ্ডিয়া, জাৰ্মানী হেড ডেভেলপ চে নেটিক ইণ্ডিয়া। তাৰপিছত তোমালোকে শিকিবা ইয়াত চোৱা 2015 আৰু 2012 চনত আহিছিলে এইটো, মষ্ট ইম্পৰ্টেণ্ট হয়, হু ৱাজ ছাৰ এডৱাৰ্ড গুড, এনচাৰটো তোমালোকে শিকিবা, ছাৰ এডৱাৰ্ড গুড ৱাজ এ লুইটনেণ্ট গভৰ্ণৰ, হি ৱাজ এন এচিষ্টেণ্ট কমিশ্যনাৰ অফ আছাম, এচিষ্টেণ্ট কমিশ্যনাৰ অফ আছাম। তাৰপিছত শিকিবা তোমালোকে ইয়াত চোৱা 2015 আৰু 2017 চনত আহিছিলে, হোৱাট ডিড শুক্লা ৱেন গান্ধী টু ডু, এনচাৰটো হ'ব তোমাৰ হি ৱান্টেড গান্ধী টু গো টু মতিহাৰী। তাৰপিছত তোমালোকে 2013 চনত যিটো আহিছিলে এইটো শিকিবা, হোম ডিড গান্ধী এণ্ড শুক্লা প্ৰপ'জ টু মিট এট পাটনা, আগতো দিছোঁ ইয়াতো আছে, চোৱা এনচাৰটো হ'ব তোমাৰ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। তাৰপিছত শিকিবা হোৱাই ৱাজ গান্ধী ভিজিটিং লক্ষ্ণৌ ইন 1916, এনচাৰটো হ'ব তোমাৰ টু এটেণ্ড দ্য এনুৱেল মিটিং অফ দ্য নেশ্যনেল কংগ্ৰেছ। তাৰপিছত তোমাৰ লাষ্টৰ এটা কুৱেশ্যন আছে, এইটো তোমাৰ 2013 চনত আহিছিলে, হাউ অল্ড ৱাজ দ্য আদাৰ হুৱেন দ্য ডিচাইডেড টু লিয়াৰ্ণ চুইমিং এট দ্য ইউ এম চি পল, এনচাৰটো হ'ব তোমাৰ 10 অৰ 11 ইয়াৰ্ছ অল্ড। চ' ছাত্ৰ ছাত্ৰীসকল, এইকেইটাই আছিলে তোমাৰ 1 মাৰ্কৰ কুৱেশ্যন এনচাৰ, মষ্ট ইম্পৰ্টেণ্ট। চ' এতিয়া মই তোমালোকক যিটো ফ্লেমিংগো, ইয়াৰ পৰা তোমাৰ 5 নম্বৰ যিটো ইউনিট মই দেখাই দিছিলোঁ, মই দি আছোঁ, স্কিপ নকৰাকৈ সম্পূৰ্ণভাৱে চাই যোৱা, ইয়াৰ ইণ্ডিগো, ইয়াৰ পৰা তোমাক এতিয়া মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনকেইটা দেখাই দি আছোঁ। ইয়াৰ চোৱা ইণ্ডিগো 5 নম্বৰ ইউনিট, ইয়াৰ পৰা তোমাৰ ইয়াত তোমাৰ পেজ নম্বৰ 47ৰ যিটো তোমাৰ কুৱেশ্যন আছে, ইয়াত 1, 2, 3 এ বি 2, 3 এই গোটেইকেইটা ইয়াৰ পৰা শিকিবা, ইয়াৰ পৰা তোমাৰ দুটা থাকিব। চ' তাৰপিছত শিকিবা পেজ নম্বৰ 2 হৈছে 49, ইয়াৰ পৰা তোমালোকে 1 নম্বৰ যিটো কুৱেশ্যন আছে এইটো শিকিবা 1 নম্বৰটো। তাৰপিছত শিকিবা তুমি পেজ নম্বৰ 53, ইয়াৰ পৰা তোমাৰ 2 নম্বৰ যিটো কুৱেশ্যন আছে, হাউ ডিড দ্য পাইছত চেঞ্জ দ্য প্লাইট অফ দ্য পেচেণ্টছ, এইটো শিকিবা। তাৰপিছত শিকিবা ইয়াত আছে 54 পেজ নম্বৰ, ইয়াৰ পৰা তোমাৰ 1 আৰু 2 যি দুটা কুৱেশ্যন আছে এই দুটা শিকিবা, হোৱাই ডু ইউ থিংক গান্ধী কনচিডাৰ ইট দ্য চম্পাৰণ স্পাইচত টু বি এ টাৰ্নিং পইণ্ট ইন হিজ লাইফ। তাৰপিছত 2 নম্বৰ যিটো আছে, হাউ ৱাজ গান্ধী এবল টু ইনফ্লুৱেঞ্চ লয়াৰ্ছ, গিভ ইনষ্টেন্সেছ, হাউ ৱাজ গান্ধী এবল টু ইনফ্লুৱেঞ্চ লয়াৰ্ছ, গিভ ইনষ্টেন্সেছ। চ' ছাত্ৰ ছাত্ৰীসকল, এইটো ইউনিটৰ পৰা তোমালোকক দিবলগীয়া এইকেইটাই আছিলে মোৰ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এণ্ড এনচাৰ। চ' ছাত্ৰ ছাত্ৰীসকল, যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰিবা, আজিৰ কাৰণে মই ইমানতে সমাপ্ত কৰিলোঁ, ধন্যবাদ, পিছলৈ তোমালোকক নতুন ভিডিঅ' লৈ মই আগবাঢ়িম।